হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ চাকচোন ইমান ধুনীয়া ফুলখিনি ফুলি আছে দেখিছেনে বাৰু আপোনালোকে আজি মই ঘৰতে বনাব লৈছোঁ কাচকলৰ এটি ভাত লগা ৰেচিপি এয়া মই কাচকল লৈছোঁ কাচকলখিনিতে কাটি লওঁ মই বাকলি গুচোৱা নাই তেনেকৈ আৰু আনফালে আলু কাটি লৈছোঁ এইখিনি ধুই মেলি এতিয়া মই বইল কৰি ল'মগৈ সকলোৱে বনাই বাৰু কিন্তু মইনো কেনেদৰে বনাইছোঁ হেতুৱে দেখাইছোঁ আপোনালোকক এইখিনি বইল কৰা হৈ গ'ল এতিয়া মই কাচকলৰ বাকলিখিনি গুচাই লওঁ এতিয়া মই এইখিনি পিটিকি লওঁ আনফালে বাটি এটাত মই সয়াবিন তিয়াই থৈছোঁ সয়াবিনখিনি মই মিক্সিত পিচি আনিলোগৈ বেছি মিহি কৰা নাই আৰু এইফালে মই এতিয়া দি লৈছোঁ বেচন 3 চামুচমান বেচনখিনি দিয়াৰ পাছতে মই মিক্সিত পিচি লোৱা সয়াবিনখিনি দি লৈছোঁ ইয়াতে মই দি লৈছোঁ এতিয়া খুনুনাতে খুনি লোৱা নহৰু আৰু আদা হালধি দি ল'ম নিমখ দি ল'ম ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান দি ল'ম এতিয়া গোটেইখিনি মই হাতেৰে ভালদৰে মিহলাই ল'ম ইয়াত কিন্তু মই পানী ব্যৱহাৰ নকৰোঁ এনেদৰে ভালদৰে মিহলাই গৈ থাকিম এইখিনিতে আৰু অকণ মই বেচন দি লৈছোঁ বেছি ঢিলা হোৱাৰ বাবে এইখিনি মিহলাই পিনি হৈ গ'ল এতিয়া মই এইখিনি মাছৰ দৰে আকাৰ বনাই লৈছোঁ এনেদৰে গোটেইখিনি মই বনাই গৈ আছোঁ
এয়া গুটেখিনি বনাই পিনি হকল এতিয়া মই গেছতে তাৱাখন পাতি লৈছো তাৱাখন গৰম হোৱাৰ পাছতে তেল ঢালি লৈছো তেলখিনি গৰম হোৱাৰ পাছতে মই এখিনি দি লৈছো একদম গেছটো মিডিয়াম কৰি কিনি ফ্ৰাই কৰি লম এতিয়া মই হাতাখন দি পাল্টি মাৰি লৈছো এখিনি এপিস দিবলৈ জাগা নাছিলে কাৰণে মই এতিয়া দি লৈছো এখিনি অকমান সাইড কৰি লৈছো আৰু এয়া এখিনি ফ্ৰাই কৰা মিলি হৈ গল আকৌ হে একেখিনি তেলতে মই মিঠি গুটি অকমান দি লৈছো আৰু জলকীয়া এটা আছিল তাকে দি লৈছো আপোনালোকে যিমান পৰিমাণৰ জ্বলা খায় হিমান দি ল'ব পাৰে আৰু মই মিক্সিতে পিছি লৈছিলো পিয়াজ দুটা হেখিনি দি লৈছো ইয়াতে গেছটো মিডিয়াম কৰি পিনি পিয়াজখিনি অকমান ভজাৰ পাছতে হালধি অকমান দি লৈছো আৰু নিমখ অকমান কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকমান ধনিয়া পাউডাৰ এখিনি অকমান ভজাৰ পাছতে মই পানী অকমান দি লৈছো অকমান এখিনি উতলাৰ পাছতে ফ্ৰাই কৰি লোৱা কাচকলখিনিও দি লৈছো ইয়াতে এতিয়া দি লৈছো মই নৰসিংহ পাত অকমান আপোনালোকে ধনিয়া পাতো দিব পাৰে নৰসিংহ দিলে মানে খাবলৈ ভাল লাগে সবজিখন এটা ঢাকনখন মাৰি পিনি অকমান এখিনি হিজিবলৈ দিম অকমান পিছত ঢাকনখন খুলি চাইছো যি ধুনীয়া গোন্ধ মাৰিছে নহয় দেখিয়ে খাওঁ লাগি গৈছে আৰু এয়া হিজি গৈছে এয়া হৈ গল এই ভিডিঅটো যদি আপোনালোকে ভাল পালে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই